এয়া আমাৰ অমিতাৰ খাৰ ৰেডি। গুড মৰ্নিং, আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আশা কৰিছো সকলো ভালে কুশলে আছে। আৰু এতিয়া অকণমান দলৰ পৰা আহোঁগে চাকি দিবলৈ ভাবি আছিলো বহুত দিনৰ পৰা। আৰু এয়া চাকি দি মেলি মন্দিৰৰ ভিতৰৰ পৰা ওলালো। আৰু আজি যিহেতু সোমবাৰ নহয় সেইকাৰণে সমাগম একেবাৰে কম। আৰু আজি মই বহু দিনৰ মূৰত দললৈ আহিছো আৰু পৰিৱেশটো চাৰিওফালৰ অকণমান দেখুৱাই দিছো। আৰু দলৰ পৰা ঘৰ আহি পালোহিলোগে। মই এতিয়া কিটচেনত আৰু এইফালে বনাই আছো পনীৰ, এইফালে বনাই আছো চিলি পনীৰ। আৰু আজি মই আপোনালোকৰ লগত এটা স্পেচিয়েল ৰেচিপি শ্বেয়াৰ কৰিম আৰু সেইটো হৈছে অমিতাৰ খাৰ। আৰু মইনো কেনেদৰে অমিতাৰ খাৰ বনাইছো আপোনালোকক দেখুৱাম। তাকে খাৰ বনাবলৈ মই এয়া লৈছো অমিতা, এনেদৰে কাটি লৈছো টুকুৰা টুকুৰকে সৰু সৰুকে। আৰু লগত লৈছো পাঁচফোৰণ, তেজপাত আৰু শুকান জলকীয়া। এতিয়া সৰু চামুচেৰে 2 চামুচ জোখৰ মিঠাতেল দিছো। এতিয়া ইয়াতে দিছো পাঁচফোৰণ কেইটা আৰু লগতে দিছো শুকান জলকীয়া আৰু তেজপাত। মই চাম পাঁচফোৰণ কেইটা ভজা অমিতাখিনি এতিয়া ভালদৰে 2 মিনিটমানৰ কাৰণে ভাজি ল'ম। এতিয়া ইয়াতে দিছো আন্দাজ অনুসৰি নিমখ। গোটেইখিনি ভালদৰে লৰাই দিছো। নিমখখিনি দিয়াৰ পাছত ঢাকনখন লগাই এতিয়া অকণমান ভাজ খাবলৈ দিম। অকণমান ভাজি ল'লো 5 মিনিটৰ কাৰণে। আৰু এতিয়া মই ইয়াতে দিছো খোৱা ছ'ডা। আপোনালোকে কলখাৰো ব্যৱহাৰ কৰিব পাৰে আৰু মোৰ ওচৰত যিহেতু কলখাৰ নাছিলে সেইকাৰণে মই ইয়াত খোৱা ছ'ডাকে দিছো, বেকিং ছ'ডা। আৰু বেকিং ছ'ডা দিছো মই 1 চামুচ। আৰু ছ'ডাখিনি দিয়াৰ পাছতে এতিয়া গৰম পানী ঢালি দিছো ইয়াতে। ঢাকনখন লগাই এতিয়া 10 মিনিটমানৰ কাৰণে ভালদৰে উতলিবলৈ দিম অমিতাখিনি সিজালৈকে। আৰু এইখিনি সময়তে মই অন্য এটা কাম কৰি লওঁ আৰু আপোনালোককো দেখুৱাইছোঁ। আৰু এইটো হৈছে স্পাইডাৰ প্লেণ্ট। খুব ধুনীয়াকৈ ইয়াৰ ব্ৰাঞ্চবোৰ ওলাই আছে। এইফালে দেখিছে ওলমি ওলমি আছে। আৰু তাৰে মই এতিয়া কাটিং কৰি নতুনকৈ অনা চিৰামিক পটটোত লগাম বুলি ভাবিছোঁ। আৰু লগতে দেখুৱাম আপোনালোককো মই কেনেদৰে ৰিপটিং কৰোঁ। আৰু আপোনালোকে যিকোনো পটত লগাব পাৰিব। কিন্তু খুব ধুনীয়াকৈ এইখিনি ব্ৰাঞ্চবোৰ ওলাই আছে। আৰু এই ব্ৰাঞ্চবোৰৰ পৰাই আমি কেইবাটাও স্পাইডাৰ প্লেণ্ট ৰেডি কৰিব পাৰোঁ। আৰু এই স্পাইডাৰ প্লেণ্ট আমি একেবাৰে সৰু সৰু পট নাইবা টাবত লগাব পাৰোঁ আৰু বেছি স্পেচৰ প্ৰয়োজন নহয়। আৰু এতিয়া মই ব্ৰাঞ্চকেইটা কাটি ল'ম। মই মাত্ৰ এটা ব্ৰাঞ্চে কাটিছোঁ। ইয়াৰে আকৌ ব্ৰাঞ্চবোৰ ভাগ ভাগ কৰি আমি আকৌ বেলেগকৈ লগাব পাৰোঁ বেলেগ বেলেগ পটত। আৰু এইটো হৈছে মই শিৱৰাত্ৰি মেলাত কিনা চিৰামিক পটটো। খালী হৈ আছিলে সেইকাৰণে মই ভাবিলোঁ ইয়াতে স্পাইডাৰ প্লেণ্টটো দিওঁ। আৰু ইয়াত লৈছোঁ পটিং মিক্স। আৰু পটটোৰ হোলটোত দিবৰ কাৰণে মই লৈছোঁ এটা ডাঙৰ শিলগুটি, যাতে ইজিলি পানী পাছ হৈ যাব পাৰে। আৰু এতিয়া মই ইয়াতে দিম পটিং মিক্সখিনি। ইয়াতে মই মাটি, ভাৰ্মি কম্প'ষ্ট আৰু কোকোপিট মিলাই লৈছোঁ।
আৰু এয়া খুব ধুনীয়াকৈ সিজি গৈছে অমিতাখিনি খাৰ দিয়াৰ কাৰণে আৰু পানীখিনি মই আৰু অকণমান শুকুৱাই দিম সেইকাৰণে দি থৈছোঁ লাষ্টত ধুনীয়াকৈ গোন্ধাবৰ কাৰণে কেঁচা জলকীয়া দিব লাগে মোৰ ওচৰত কেঁচা জলকীয়া নাই কাৰণে মই এয়া পকা জলকীয়া দুটাকে দি দিছোঁ অকণমান কেঁচা মিঠাতেল এয়া কেঁচা মিঠাতেল ছটিয়াই দিছোঁ এয়া খুব ধুনীয়া গোন্ধায় এইটোৱে হৈছে ইয়াৰ চিক্ৰেট খাৰ বনালে লাষ্টত নমাবৰ সময়ত অকণমান কেঁচা মিঠাতেল ছটিয়াই দিলে ইয়াৰ টেষ্টটো বহুত বেছি ভাল হয় ঢাকনখন লগাই দিম অমিতাৰ খাৰ ধুনীয়াকৈ উতলি আছে And I'm burned by the morning light. I make the same mistake more than twice. Same song but brand new dance. আৰু আপোনালোকৰ যিসকলে এনেদৰে বনাই খোৱা নাই আপোনালোকে বনাই চাব খাবলৈ খুবেই ভাল লাগিব আৰু কেনেকুৱা পায় মোক জনাব কমেন্ট কৰি আৰু আজিৰ ভিডিঅ'টো ইমানেই আপোনালোকে চাই যদি অকমান হলেও ভাল লাগিলে তেতিয়াহলে লাইক আৰু শেয়াৰ কৰিব লগতে কমেন্ট কৰি জনাবলৈ নাপাহৰিব কেনেকুৱা পালে আৰু যিসকল নতুন ভিউৱাৰ্ছৰ প্ৰথমবাৰ কাৰণে চাইছে মোৰ চেনেলটো আপোনালোকে কিন্তু সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ' বা ব্লগৰ সৈতে আজিলৈ আহিছো বাই বাই